দুধ নৈ লেলা সোতৰ নং ৰাষ্ট্ৰীয় ঘাইপথত ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হয়। পিক আপ আৰু ই ৰিক্সাৰ মাজত মুখামুখি সংঘৰ্ষৰ ফলতে এই দুৰ্ঘটনা সংঘটিত হয় বুলি জানিব পৰা গৈছে। দুৰ্ঘটনাত এজনৰ মৃত্যু হোৱাৰ লগতে শিশুসহ নগৰাকী লোক গুৰুতৰভাৱে আহত হয়। মৃত ব্যক্তিগৰাকী পিপ্ৰাজাৰৰ অমিত সূত্ৰধাৰ বুলি জানিব পৰা গৈছে। সংকটজনক অৱস্থাত আহতসকলক গোৱালপাৰালৈ প্ৰেৰণ কৰে। দুধনৈস্থিত নবোদয় বিদ্যালয়ৰ ছাত্ৰক এখন ই ৰিক্সাৰে পৰিয়ালৰ লোকে ঘৰলৈ লৈ আহি থকা অৱস্থাতে লেলা সোতৰ নং ৰাষ্ট্ৰীয় ঘাইপথৰ ওপৰত তীব্ৰবেগী পিক আপৰ সৈতে মুখামুখি সংঘৰ্ষৰ ফলতেই এই দুৰ্ঘটনা সংঘটিত হয়। দুৰ্ঘটনাত ই ৰিক্সাখন সম্পূৰ্ণভাৱে বিধ্বস্ত হৈ পৰে। দুৰ্ঘটনাগ্ৰস্ত ই ৰিক্সাখনৰ নম্বৰ AS18ER7590 আৰু পিক আপৰ নম্বৰ AS01MC0611 বুলি জানিব পৰা গৈছে। ঘটনাটো মানে কি, মইতো স্পটত নাছিলোঁ, মই দুধনৈ ফালৰ পৰা পিলপিলিখন আহি আছিল, মানে এইটো মোৰ চকুৰ আগতে আহিছিল নবোদয় স্কুলৰ ষ্টুডেণ্ট লৈ। তো তাৰ পিছত ময়ো মোৰ ছোৱালীক আনিব গৈছিলোঁ নবোদয় স্কুলত, তো মোৰ আগে আগে ওলাই আহিছে। মই আৰু মানে লেলাত কিয় বস্তু ল'বৰ কাৰণে ৰখিলোঁ, ইহঁতে মোৰ আগে আগে আহি থাকিল। ইয়াতে আহি কেনেকৈ কি হ'ল, অপজিটৰ পৰা মাৰিল নে পিছফালৰ পৰা মাৰিল মই গম নাপাওঁ, মানে এক্সিডেণ্টটো হ'ল আৰু। মানে কি গাড়ীয়ে খুন্দি আছিল এইটো দেখা, মই এতিয়াও আছে গাড়ীখন, মহেন্দ্ৰ পিক আপ। কিমানজন মানুহটো মই সঠিক ক'ব নোৱাৰিম, আঠজনমান হ'ব, মানে গাৰ্জেনো আছিল, মা বা তেখেতৰ ল'ৰা ছোৱালীসকল ক'ৰ আছিল মানুহ জনামতে পিপ্ৰাজাৰী গাঁৱৰ। ই ৰিক্সাখনত আহিছিল তেওঁলোকে, মানে দুৰ্গা পূজাৰ বন্ধ হৈছে স্কুল, তো তাৰে আজি বন্ধ দিছে যিহেতু স্কুলৰ পৰা মানে গাৰ্জেনবিলাকে লৈ আহি আছে আৰু। আপোনালোকে দেখিব মানে চব বিল্ডিং চিল্ডিং আছে আৰু, মানে কাপোৰ কানি চব সামগ্ৰীবিলাক আছে আৰু। সেয়া আৰু, তেওঁলোকে ই ৰিক্সাখনত আহি আছিল তেওঁলোকে, ই ৰিক্সাখনত কিন্তু অহাটো মই নিজে দেখিছোঁ, দুধনৈ পিনৰ পৰা আহি আছিলে। মানে দেখিছে অৱস্থা নাই একেবাৰে, এতিয়া বহুত চিৰিয়াছ হৈছে। কোনোবা সৰু ল'ৰা ছোৱালী আছিল নেকি? মানে 2-2.5 বছৰীয়া এজন মই দেখিছোঁ, মানে আহি পেলাই মানুহ বহুত হ'ল, মানে অলপ দুখ পাইছে, ইয়াৰ ছাল বাকলি ছাল গৈছে আৰু এনেকুৱা আৰু। দুধনৈৰ পৰা নৱজিৎ ৰাভাৰ ৰিপৰ্ট, এনি ভাৰত 24। অভিনয় কৰাৰ হেঁপাহ আপুনি পুহি ৰাখিছে নেকি? আপোনাৰ অভিনয় কৰাৰ অভিজ্ঞতা নাই, কোনো কথা নাই, আপোনাৰ বাবে আহিছে সোণালী সুযোগ। 29 ছেপ্টেম্বৰত দিনৰ 9 বজাৰ পৰা নিশা 8 বজালৈ বলিউড তথা হলিউডৰ চিনেমাৰ বাবে অডিশ্যন হবলৈ গৈ আছে গুৱাহাটীৰ কাহিলীপাৰা স্থিত জ্যোতি চিত্ৰবনত। 5 বছৰ বয়সৰ পৰা 17 বছৰ ব্যক্তিয়ে কৰিব পাৰিব অংশগ্ৰহণ। পঞ্জীয়ন হব বিনামূলীয়া, নিৰ্দিষ্ট ৱেবছাইটত কৰিব পাৰিব আবেদন।